পৰম প্ৰেমময় শ্ৰী ঠাকুৰ অনুকূল চন্দ্ৰ বিগ্ৰহৰ যি স্বৰ্ণ জয়ন্তী মহোৎসৱ, এই মহোৎসৱ কাইলৈ কামৰূপৰ চাংচাৰী চকীকেইটত অনুষ্ঠিত হ'ব। ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে, লোকে ৰোকণ হৈ উঠিছে এই সমগ্ৰ দৃশ্য। যি কামৰূপৰ চকীকেইটত যি অনুকূল চন্দ্ৰৰ যি শ্ৰী বিগ্ৰহ প্ৰতিষ্ঠা, সেই প্ৰতিষ্ঠাৰ স্বৰ্ণ জয়ন্তী মহোৎসৱ কাইলৈ অনুষ্ঠিত হ'ব। বিশেষকৈ গুৱাহাটী ভাঙাগড়স্থিত যি সৎসংগ বিহাৰ, তাত যি বিগ্ৰহ প্ৰতিষ্ঠা হৈছিলে, সেই বিগ্ৰহ প্ৰতিষ্ঠাৰ 50 বছৰ পূৰ্ণ হোৱাৰ লগে লগে ইয়াত স্বৰ্ণ জয়ন্তী মহোৎসৱ আয়োজন কৰিছে। উদ্যোক্তা সমিতি চিতাৰ ওচৰলৈ গৈছোঁ, পোনপ্ৰথমে অভিনন্দন জ্ঞাপন কৰিছোঁ। বিগ্ৰহ প্ৰতিষ্ঠাৰ 50 বছৰ সম্পূৰ্ণ হ'ল, কি ক'ব? মানে আমাৰ গোটেই জনজাতি দেশৰ কল্যাণৰ কাৰণে পৃথিৱীৰ প্ৰথম শ্ৰীমন্দিৰ, ঠাকুৰৰ জীৱনদশা অৱস্থাত, তেওঁ জীৱন্ত অৱস্থাত এই শ্ৰীমন্দিৰৰ আশীৰ্বাদ হৈছিল। আৰু এই শ্ৰীমন্দিৰৰ প্ৰতিষ্ঠা হৈছে 1975 চনত তেওঁৰ আচাৰ্যদেৱ, পৰম পূজ্যপাদ আচাৰ্যদেৱ শ্ৰী শ্ৰী বৰদাই এই বিগ্ৰহ উন্মোচন কৰিছিল। আৰু এই বিগ্ৰহ প্ৰতিষ্ঠা হোৱাৰ আজি স্বৰ্ণ জয়ন্তী অৰ্থাৎ 50তম এই স্বৰ্ণ জয়ন্তী উৎসৱ এই আমাৰ চাংচাৰী চকীঘাটত এই উদযাপিত কৰা হৈছে আচাৰ্য আশীৰ্বাদ লৈ। এতিয়া বিশালভাৱে গোটেই ভাৰতবৰ্ষ নহয়, গোটেই পৃথিৱীৰ সকলো দেশৰ মানুহ ইয়াত উপস্থিত হ'ব অহাকালি 4 আৰু আচাৰ্যদেৱৰ সকলো তেওঁৰ নিৰ্দেশতে গোটেই প্ৰস্তুতি কৰা হৈছে। তাৰ লগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হেমন্ত বিশ্ব শৰ্মাদেৱেও যথেষ্ট আমাৰ সকলো প্ৰস্তুতিত সহায় কৰিছে। তেওঁ গতিকে এই কেইবা লাখ মানুহ, আনুমানিক ধৰক 4-5 লাখ মানুহৰ ইয়াত সমাগম হ'ব, সকলো ভক্ত ইয়াতে বৈকুণ্ঠ ধামত পৰিণত হ'ব, সকলোৱে উদযাপিত কৰিব, সকলোৱে দেশৰ কল্যাণৰ কাৰণে, জনজাতি দেশৰ কল্যাণৰ কাৰণে এই প্ৰস্তুতি লোৱা হৈছে। কি কি কাৰ্যসূচী ৰূপায়ণ? ইয়াতো আমাৰ ব্ৰাহ্ম মুহূৰ্তৰ পৰা এই কাৰ্যসূচী লোৱা হৈছে। ব্ৰাহ্মতো বেদমংগলেই হ'ব, উষা কীৰ্তন হ'ব, প্ৰভাতী প্ৰাৰ্থনা হ'ব, সমবেত প্ৰাৰ্থনা হ'ব, তাৰপিছতে আমাৰ মাতৃ সন্মিলন হ'ব, তাৰপিছতে আমাৰ জেনেৰেল মিটিং হ'ব, তাৰপিছত মেডিকেল কেম্প আছে, সকলো চিকিৎসাৰ কাৰণে সকলো মানুহৰ চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে। সকলো ধৰণৰ ব্যক্তি, গণ্য মান্য ব্যক্তিসকল ইয়াত হেৰি কৰি পদাৰ্পণ হ'ব এই মিটিঙত। সকলো ব্যক্তি এই ধৰণৰ প্ৰস্তুতি লোৱা, সকলো খোৱা লোৱাৰ ব্যৱস্থা কৰা হৈছে, সকলো মানুহ যে প্ৰসাদ গ্ৰহণ কৰিব পাৰে তেনেকুৱা থকাৰ ব্যৱস্থা, ভলেণ্টিয়াৰৰ ব্যৱস্থা হৈছে, হাজাৰ হাজাৰ ভলেণ্টিয়াৰ ব্যৱস্থা, যে কোনো ধৰণৰ জনে মানে অসুবিধা নহয়। সকলো ফায়াৰ ব্ৰিগেডৰ পৰা আৰম্ভ কৰি আমাৰ স্বেচ্ছাসেৱকৰ পৰা আৰম্ভ কৰি সকলো দিশ মানে লৈ ইয়াতে এই মহোৎসৱ উদযাপিত কৰিছে। হয়, এটা দিশ উল্লেখ কৰিব লাগে, যিসমূহ ইয়াত মন্দিৰ বনাইছে মানে কি জীৱন্ত মন্দিৰ বুলি ক'ব লাগিব, কাৰণ কিয় ইয়াত কোনো গম নাপায় যে এইটো অহাকালি অনুষ্ঠানৰ পিছত ভাঙি পেলাব বা এদিনৰ কাৰণে। খুব কিয় কোন কাৰিকৰে বনাইছে এইটো? আমাৰ সত্যজিৎ মণ্ডল। আৰু এই যিটো ঠাকুৰ বৰমা বৰদা এই মন্দিৰটো মানে এজন মানুহেই তেওঁৰ ভক্তিৰ ঐক্যস্বৰূপেই দান কৰিছে, আৰু এইটো সত্যজিৎ মণ্ডল নামৰ এজন কাৰিকৰে এইটো বনাই আছে। কিমান বাজেট ইয়াত দান কৰাইছিলে? এইটো বাজেট সঠিকভাৱে কোৱাটো টান, আমাৰ সন্মুখত যিখিনি দৰকাৰ হৈ আছে এইখিনি ধন্যবাদ জ্ঞাপন কৰিছোঁ। সহযোগীগৰাকীয়ে দেখুৱাই আছে যে ইয়াক জীৱন্ত মন্দিৰ বুলি ক'লেও ভুল নহ'ব, যে কংক্ৰিটৰ এটি মন্দিৰ ইয়াত তেওঁলোকে নিৰ্মাণ কৰিছে, কিন্তু নহয় কিছু কাৰিকৰে এই নিৰ্মাণ কৰিছে এই মন্দিৰ, সুন্দৰভাৱে আটক ধুনীয়াকৈ নিৰ্মাণ কৰিছে সমগ্ৰ বিষয়টো। অহাকালি তেওঁলোকে আশা কৰিছে যে 5 লক্ষাধিক ভক্তৰ ইয়াত সমাগম হ'ব, দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত ভক্তৰ সমাগম হয়। যি অনুকূল ধৰ্ম আছে, অনুকূল ধৰ্মাৱলম্বী লোকসকলে ইয়াত অংশগ্ৰহণ কৰিব, তেওঁলোকে ইয়াত প্ৰসাদ গ্ৰহণ কৰিব। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 5 লক্ষাধিক লোক ইয়াত সমাগম হ'ব, গতিকে আমিও তেওঁলোকক এই স্বাগতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।